ল'ৰাবোৰেও ভাল পাব জানে ডিয়াৰ গাৰ্লছ তোমালোকে জানানে বাৰু ল'ৰাবোৰৰ যে এটা ধুনীয়া মন আছে সব ল'ৰাৰ মন কেৱল তোমাৰ ওঠত কিছ কৰিবলৈ ব্যাকুল নহয় ঠাণ্ডা দিনত তোমাৰ ফাটি যোৱা ওঠৰ যত্ন ল'বলৈ সিহঁতে জানে সব ল'ৰাই তোমাৰ বুকুৰ কাপোৰ খুলিব নিবিচাৰে কিছুমানে তোমাৰ বুকুত মূৰটো ৰাখি তাৰ সুখ দুখ তোমাৰ লগত শ্বেয়াৰ কৰিব বিচাৰে এতিয়া হয়তো তুমি ক'বা আজিকালিৰ ল'ৰাবোৰে তোমাৰ শৰীৰক বুজি পায় মন বুজি নাপায় এতিয়া প্ৰশ্ন হ'ল ঐ ছোৱালী তুমি কেইজন ল'ৰাক চিনি পোৱা বজাৰত পোকাম আৰু পকাম দুয়োটাই পোৱা যায় এতিয়া যদি বাছি বাছি তুমি পোকামটো কিনা তেতিয়াহ'লে দুখটো কাৰ বাৰু তোমাৰ নে ল'ৰাবোৰৰ তো তুমি এইটো কথা বুজিব লাগিব যে তোমাৰ শৰীৰ বুজি পোৱা হাজাৰ ল'ৰাৰ মাজতো এনে কিছুমান ল'ৰাও আছে যে তোমাৰ মনটোও বুজিব পাৰে দেখিব পাৰা নে চকু থাকিও অন্ধ সিহঁতে তোমাৰ সন্মুখত আহি বেছি শ্ব' অফ নকৰে ভাল পোৱাৰ ভিক্ষা নোখোজে ডিয়াৰ গাৰ্লছ এতিয়া সৈতে তুমি ক'বা ল'ৰাবোৰে তোমালোকৰ নিচিনা ভাল পাব নাজানে ল'ৰাবোৰে কান্দিব নাজানে ল'ৰাবোৰ বহুত কঠিন তো শুনা ল'ৰাবোৰৰ ভালপোৱা প্ৰকাশ কৰাৰ ধৰণটো ছোৱালীৰ নিচিনা নহয় হয়তো কোনো নাটক বা চিনেমাত দেখুওৱা ৰোমান্টিক হিৰোৰ নিচিনা সিহঁতে নিজৰ ভালপোৱা প্ৰকাশ নকৰে হয়তো তোমালোকে বহুত সহজতেই কান্দি বুলোৱা কিন্তু ল'ৰাবোৰে সহজতে কান্দিব নোৱাৰে ইহঁতেও কান্দে কিন্তু সিহঁতৰ কান্দোনত সহজতে চকুৰ পানী নোলায় ইহঁতে কান্দে ৰাতিৰ আন্ধাৰত তো শুনা ল'ৰাবোৰেও ভাল পাব জানে নহ'লে তাজমহলৰ সৃষ্টি নহ'লে হয় তো সদায় তেনেকৈ নক'বা ল'ৰাবোৰে ভাল পাব নাজানে আমুক কৰিব নাজানে তামুক কৰিব নাজানে ল'ৰাবোৰেও জানে কিন্তু তুমি হয়তো কোনো ভুল ল'ৰাৰ লগত আছা যাৰ কাৰণে ল'ৰাৰ প্ৰতি তোমাৰ ধাৰণা সলনি হৈ গ'ল তো গাইজ আজিলৈ ইমানেই লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে তেতিয়ালৈ মই ৰবিয়ে বিদায় মাগিছোঁ স্প্ৰেড লাভ ষ্টে হেপী